কেলে মোক এৰি থৈ গ'লিকে বোপাই যেনেকে গৈছ তেনেকৈ যোৱাবতে গুচিয়া দেবোৰ পায় ভাইটিয়েও মোৰ মুখলৈ চোৱাবোৰ পায় মোক কি কৰি থৈ গৈছ বুঢ়ী মাক তোৰ পৰতে মোৰ সকলো ভৰসা আজি বেমাৰ বিঘিনি হ'লে পতকে মা বুলি লৈ যা মোক কোনে নিব ভাইটিয়ে অকলে কি কৰিববোৰ পায় ঘৰখনৰ কাৰণে চিন্তা কৰি তই গুচিয়া দেবোৰ পাই মই তোমাক হাত যোগ কৰিছো বোপাই দাদা গুচি আহ ভালকে গুচিয়া দেই পাই গুচি আহ সোনকালে গুচি আহ তই মোৰ মুখলৈ চাই ভাইটি মুখলৈ চাই ঘৰখনক চিন্তা কৰি তই গুচিয়াব পাই যেনেকৈ গৈছ তেনেকে তই গুচি আহ ঐ বো পাই মই কাবো কৰিছ তোৰ বোপাই আহা ওলটি আহা তুমি কি লিখি থৈ গলা এখন মোক কেলে বুকুতে কামুৰি থৈ গলা তুমি আহা বোপাই মই কি কৰিম কচোন তই মই কি কৰিম তই নিজে চিন্তা কৰ মোক খোৱা লোৱা থ তই যোগান কৰ মোক কোনে কৰি দিব বোপাই তই গুচি আহ মই ত্ৰুতি প্ৰাৰ্থনা কৰিছো বোপাই মই গুচি আহ তই ন তাৰিখ ন তাৰিখে গৈছে দুপৰীয়া গৈছে দে এটামান বজাত গৈছেগৈ একো কোৱা নাই কি কলে মুখৰ ভিতৰতে কিবা এটা ক'লে মই একো বুজিয়ে নাপালো এতিয়া এই কাগজ পত্ৰ কিবা লিখি থৈ গৈছে বিচনাত মই এতিয়া আপোনাৰ ৰ'দত মই নাজানো নহয় ৰ'দত দিবলৈ উলিয়াইছো দেখিছো গাঁৱৰ তলত পইচা আৰু কাগজ পত্ৰ লিখি পিনে থৈ গৈছে বোৱাৰীক মাতি আনি যোৱাচোন বোৱাৰীক কি চাই তেতিয়াই কয় যে ভাইটি ঘৰেই গৈছে মইতো একো নাজানো ফুৰিবলৈ গৈছে বুলি ভাবিছো মই একোৱেই নাজানো কিন্তু বোপাই যেনেকৈ গৈছে তেনেকৈ ঘূৰি আহ দেই বোপাই মই ত্ৰুটি প্ৰাৰ্থনা কৰিছোঁ বোপাই ভাইটি মুখলৈ মোৰ মুখলৈ যায় ঘূৰি আহ বোপাই মই কি ক'ম মোক ক'বলৈ কোনো আগ এইটো নাই আমাৰ ভাতৃ লিখনবোৰৰ প্ৰতি এটা আহ্বান জনাব বিচাৰোঁ যিহেতু তেখেতে আজি ন দহদিন ধৰি ঘৰৰ পৰা নিৰ্দেশ হৈ আছে আৰু আমি ভাবিছোঁ তেখেত ক'ৰবাত ফুৰিবলৈ গৈছে বুলি আমি ভাবি আছিলোঁ কিন্তু সময় বাগৰি যোৱাৰ লগে লগে আমাৰ মাজত এটা সংসাজন্মিলে যে তেখেত গ'ল ক'লৈ আমি চিনাকি মহলৰ লগতো আমি যোগাযোগ কৰিলোঁ কোনো হুমূৰ্ত নাপায় আমি আৰু তেখেতে এখন গেন ভিতাটা বুলি গাড়ী এখন বুক কৰিছিলে আমি তাতো খবৰ ল'লোঁ গাড়ী বুক কৰা কথাটো সঁচা নেমিছে কথাটো দেখিলোঁ যে গাড়ীখন বুক কৰা কথাটো সঁচা গতিকে তেখেতে ঘৰলৈ আহি আমি গম পাওঁ যে তেখেতে পত্ৰ যিদিনা উল্লেখ কৰি গৈছে যে তেখেতৰ সংগ্ৰামৰ ধাৰাটো অন্য প্ৰক্ৰিয়াই গ্ৰহণ কৰিছে গতিকে আমি আহ্বান জনাইছোঁ যে সংগ্ৰাম যোন বাটেই নহওক কিয় লিখনবোৰ এজন সংগ্ৰামী সত্তা আছে তেখেত জাতীয়তাবাদী ভাৱৰ সম্পন্ন আছিলে সদৌ অসম সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা প্ৰাক্তন সভাপতি আছিলে হে চাবুৱ আঞ্চলিক আঞ্চলিক ছাত্ৰ সন্থা তেখেতে আগতে সাধাৰণ সম্পাদক আছিলে গতিকে তেখেতৰ প্ৰতি আম্ব আহ্বান জনাব বিচাৰিছোঁ যে তেখেতে যি পথে গ্ৰহণ নকৰোঁ কিয় যদি তেখেতে পত্ৰত উল্লেখ কৰা ধৰণে অন্য এখন সংগ্ৰামক যাত্ৰা আৰম্ভ কৰিছে গতিকে আমাৰ মনত ধ্বংস হয় যে তুমি সঁচাকৈয়ে সংযুক্ত মুক্তি বাহিনীৰ দৰে এটা আলফাত যোগদান কৰিবলৈ গৈছা নেকি যদি সংযুক্ত মুক্তি বাহিনীত সঁচাকৈয়ে তেখেতে যোগদান কৰিব গৈছে তেখেতে আমি সংযুক্ত মুক্তি বাহিনী সেনাধ্যক্ষ পৰে যোৱাৰ প্ৰতি আমি বিনম্ৰ আহ্বান জনাব বিচাৰিছোঁ যে তেখেত যে লিখন বৰা সঁচাকৈয়ে সংযুক্ত মুক্তি বাহিনীত যোগদান কৰিছে কথাটো স্পষ্ট ৰূপত আৰু এই ৰাইজৰ আগত প্ৰকাশ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ কিয়নো আমি শংকিত হৈছোঁ আৰু ভীতিগ্ৰস্ত হৈছোঁ আমি লিখন বৰুৱাক লৈ কিনে গতিকে আমি ঘৰখনৰ সকাহ দিবৰ কাৰণে মানসিক চাপটো কমাবৰ কাৰণে তেখেতে স্থিতি স্পষ্ট কৰিবৰ কাৰণে আমি সংযুক্ত সেনাবাহিনীৰ অধ্যক্ষৰ প্ৰতি আমি আহ্বান জনাইছোঁ লিখন বৰুৱা যোৱাৰ ন তাৰিখৰ পৰা ঘৰৰ পৰা নিখোজ হৈ আছে নিখোজ হৈ আছে আমি ভাবিছোঁ আগতেও এনেকৈ বাহিৰলৈ ওলাই যায় কাপোৰ কানি লৈ ভালদৰে যায় দূৰলৈ যায় আৰু সপ্তাহ পোন্ধৰ দিনৰ পাছত ঘৰলৈ আকৌ সুসৰিয়ে ঘূৰি আহে আমি সেইদিনা সেই যোৱাৰ ন তাৰিখৰ দিনা যোৱাৰ পাছত আমিও গৈছে দূৰলৈ গৈছে বুলি ভাবিছিলোঁ আৰু আমাৰ যোৱাৰ আমি জানি আমি খবৰ পাইছিলোঁ এটা আমি জানিব বিচাৰি এইটোৱে আৰু তেওঁ গুৱাহাটীলৈ গৈছে গুৱাহাটীলৈ তেওঁ সদ্যহতে চলাই থকা গাড়ীখন তেওঁ বিক্ৰী কৰিলে বিক্ৰী কৰি নতুন গাড়ী বুকিং কৰিছিলে নতুন গাড়ী লৈ কিনে ঘৰলৈ অহা কথাটো আমাক অৱগত কৰিছিলে আমি সেইটো বুলি ভাবি আছিলোঁ কিন্তু আজি মায়ে ৰ'দ দিয়া দেখি ৰ'দ দিয়াৰ কাৰণে তাই সি হোৱা বিচনাখনৰ কাপোৰ ৰ'দত দিয়াৰ পাছত মানে তাত কিছু তথ্য নোট এটা পালে সেই নোটটো মতে গম পাইছোঁ তেওঁ ঘৰ এৰি সম্পূৰ্ণ ওলাই গৈছে নোটটো সেইটো কৈছে ক'ত গৈছোঁ লিখি থোৱা নাই যে মোৰ জীৱন সংগ্ৰামৰ পথ মই নিজে বাছি লৈছোঁ আৰু মোক বিশ্বাস সোচা কৰিব নালাগে আৰু সেইখিনিয়ে লিখিছে আৰু প্ৰতিটো ভাইটি আৰু আমালৈ এই কিছু নোট লিখি থৈ গৈছে ভালদৰে থাকিব কৈছে ভাইটিকো এনেকুৱা ধৰণকে দি গৈছে মই ঘূৰি অহা আৰু কোনো থল নাই গতিকে ভাইটি সৰু ভাইটিক বিয়া বাৰু পাতি সৰুকৈ ঘৰ এখন বনাই থাকিবলৈ এনেকুৱা ধৰণকো তেওঁ লিখি থৈ গৈছে আমি এইটোৱে ভাবোঁ এতিয়া তেওঁ নিজৰ পথ নিজে বাছি লৈছে কোন পথে গৈছে এই আমি নাজানো কিন্তু এটাই কথা ঠিক আমি পৰিয়ালবৰ্গ আৰু আমি ভায়েক বা ককাইক মাহঁৰ ফালৰ পৰা আমি এটা আমাৰ পৰিয়ালবৰ্গৰ ফালৰ পৰা এটাই ক'ব বিচাৰোঁ সি য'তেই আছে আমাৰলৈ মাজলৈ ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহক আমি তাকে কামনা কৰোঁ আৰু সুস্থ হৈ অতি সোনকালে আমাৰ ঘৰলৈ আমাৰ মাজলৈ ঘূৰি আহক তাকে কামনা কৰিছোঁ আমি আৰক্ষীক খবৰ দিছো আৰক্ষীক ইয়াৰ আমি সেই নোটটো পোৱাৰ পাছতে আমি আমাৰ স্থানীয় আৰক্ষী থানাত আমি খবৰ দিছো স্থানীয় আৰক্ষী নাই প্ৰাৰম্ভিকভাৱে তেওঁলোকৰ প্ৰশাসনিক কাম যি কৰিবলগীয়া কৰিছে বুলি আমি জানিব পাৰিছো আপুনি বিচৰা বাতৰি পাব কেৱল এপত এইটিন এপ ডাউনলোড কৰিবলৈ ষ্ট'ৰতো পাব এইটিন এপ